বঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি। পড়িব অসম, বাঢ়িব অসম। স্বাধীনতা দিবসৰ দিনাই ৰাজ্যৰ তিনিটা স্থানত বোমা উদ্ধাৰ। গুৱাহাটীকে ধৰি শিৱসাগৰ আৰু লখিমপুৰত বোমা উদ্ধাৰ। ৰাজ্যৰ ভিন্ন স্থানত ডগ স্কোৱাড, ৰবটিক বম ডিটেক্টৰ লৈ তালাচী আৰক্ষীৰ। পাণবজাৰ, উলুবাৰী, ৰাজগড়, সদগাঁৱত পথ বন্ধ কৰি তালাচী অভিযান। ৰাইজক আতংকিত নহবলৈ আহ্বান আৰক্ষীৰ। আলফা স্বাধীনৰ বোমা সংস্থাপনৰ দাবীৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া। অসমত বিনিয়োগৰ পৰিৱেশ নোহোৱা কাম নকৰিবলৈ পৰেশ বৰুৱাক অনুৰোধ। আলোচনাৰ মাজেৰে সমস্যা সমাধানৰ বাবে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক আহ্বান মুখ্যমন্ত্ৰী। গুৱাহাটীৰ আঠটা স্থানৰ ভিতৰত ছটা স্থানত কোনো সন্দেহজনক সামগ্ৰী পোৱা নগ'ল। কেৱল গান্ধীবস্তি আৰু পাণবজাৰতহে বোমা সদৃশ সামগ্ৰী পোৱা গৈছে। এক্স মাধ্যমযোগে এই কথা প্ৰকাশ ডিজিপি জিপি সিঙৰ। শিৱসাগৰ, নলবাৰী, লখিমপুৰ আৰু নগাঁৱত বোমা উদ্ধাৰ। আজি দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস। দিল্লীৰ লালকিল্লাত একাদশবাৰৰ বাবে পতাকা উত্তোলন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। স্বাধীনতা আন্দোলনৰ শ্বহীদক স্মৰণ প্ৰধানমন্ত্ৰী মোদীৰ। ৰাজঘাটত জাতিৰ পিতাকো শ্ৰদ্ধাঞ্জলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। দেশবাসীক সম্বোধন প্ৰধানমন্ত্ৰীৰ। বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ উৎকণ্ঠিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। বাংলাদেশত হিন্দু আৰু সংখ্যালঘুসকলৰ জীৱনৰ নিৰাপত্তাক লৈ চিন্তিত মোদী। অসমত এজনো বাংলাদেশীক প্ৰৱেশ কৰিব দিয়া নহ'ব বুলি খানাপাৰাত মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। অসমতো উলহ মালহেৰে স্বাধীনতা দিৱস উদযাপন। 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে খানাপাৰাত পতাকা উত্তোলন মুখ্যমন্ত্ৰীৰ। খানাপাৰাত সেনাৰ হেলিকপ্টাৰেৰে পুষ্পবৃষ্টি। শ্ৰদ্ধাঞ্জলি কাননত স্বাধীনতা সংগ্ৰামী অমৰ শ্বহীদসকলক সোঁৱৰণ মুখ্যমন্ত্ৰীৰ। অসমৰ জনগাঁথনিৰ পৰিৱৰ্তনে ভাবুকি আনিছে খিলঞ্জীয়ালৈ। শক্তিশালী চৰকাৰ নাথাকিলে খিলঞ্জীয়া বিপদত পৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। খিলঞ্জীয়াৰ ভূমিক লৈ অনা হ'ব কঠোৰ ৰাজহ আইন। বটদ্ৰৱা, বৰপেটা, মাজুলীৰ ভূমিৰ বাবেও বিশেষ আইন। অসমত 8খনলৈ বৃদ্ধি পালে ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা। কোকৰাঝাৰৰ চিকঞ্জাৰ অষ্টম ৰাষ্ট্ৰীয় উদ্যান ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বিটিএডিত 2খনলৈ বৃদ্ধি ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা। পূৰ্বে ৰায়মনাক ঘোষণা কৰিছিল ৰাষ্ট্ৰীয় উদ্যানৰূপে। ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন। বাজপেয়ী ভৱনত পতাকা উত্তোলন কৰে ৰাজ্যিক সভাপতি ভৱেশ কলিতাই। ৰাজভৱনত ৰাষ্ট্ৰীয় পতাকা উত্তোলনৰ লগতে বাইক ৰেলীৰ শুভাৰম্ভ। নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ আমিনগাঁৱত পতাকা উত্তোলন কৰে জিলা অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ অব্যাহত আছে প্ৰতিবাদ। নিশা আৰজি কৰ চিকিৎসা মহাবিদ্যালয়ৰ সা সামগ্ৰী ভাঙি দণ্ডবন্ধ প্ৰতিবাদকাৰীৰ। গৱেষক ছাত্ৰী ৰিমঝিম সিনহাৰ মৃত্যুৰ ন্যায় বিচাৰি ৰাজপথত প্ৰতিবাদী মহিলা। চিকিৎসকৰ ন্যায় আৰু নিৰাপত্তা প্ৰদানৰ দাবীত অসমতো প্ৰতিবাদ। বেচৰকাৰী কৰ্মচাৰীলৈ বিশেষ ছুটিৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বেচৰকাৰী কৰ্মচাৰীক 5 দিনৰ বিশেষ ছুটি দিয়াৰ আহ্বান। পিতৃ মাতৃ সেৱাৰ বাবে ছুটি পোষকতা। NRCৰ বায়োমেট্ৰিকৰ বাধ্যবাধকতা উঠাই দিয়াৰ চেষ্টা অব্যাহত ঘোষণা মুখ্যমন্ত্ৰীৰ। হেডলাইনছ আগবঢ়াইছে ৰয়্যাল গ্লোবাল ইউনিভাৰ্সিটি। পঢ়িব অসম, বাঢ়িব অসম। নমস্কাৰ, স্বাগতম। এয়া হৈছে খবৰ মহানগৰৰ। ষ্টুডিঅ'ত মই প্ৰাঞ্চল। ৰাজ্যৰ 25টা স্থানত আলফা স্বাধীনে বোমা সংস্থাপন কৰা বুলি দাবী কৰাৰ পিছতে প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমত বিনিয়োগৰ পৰিৱেশ নোহোৱা হৈ যোৱাৰ কাম কৰিব নালাগে বুলি আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক অনুৰোধ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমৰ নামত চেকা লগা কাম কৰিব নালাগে বুলি মন্তব্য কৰি পুনৰ আলোচনাৰ পোষকতা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। গুৱাহাটীত আৰু বিভিন্ন স্থানত, শিৱসাগৰ, লখিমপুৰ, নগাঁও আদি স্থানত তেওঁলোকে স্বাধীনতা দিৱস উপলক্ষে বোমা দি থোৱা বুলি কালি ভিডিঅ' আছিল যে 6টাৰ পৰা 12টা বজাৰ ভিতৰত বোমা ফুটিব। আজি কোৱা হ'ল যে কাৰিকৰী কাৰণত বোমা ফুটা নাই আৰু পুলিচে বোমাবিলাক উদ্ধাৰ কৰিব লাগে। পুলিচে বোমা পাইছে বা নাই পোৱা সেই বিষয়ে আপোনালোকক পুলিচে ক'ব। মই মাত্ৰ এটাই অনুৰোধ কৰিম যে টাটাই অসমত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আনিছে আৰু বহুত অসমলৈ বিনিয়োগ আহিব। বহু বছৰৰ মূৰত অসমখনে অলপমান বিকাশ আৰু প্ৰগতিৰ মুখ দেখা পাইছে। মই বোমা আছে নাই এই বিতৰ্কত নগৈ মই আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াক অনুৰোধ কৰিম যাতে কোনো কাৰণতে আমি অসমত
এনেকুৱা পৰিৱেশ সৃষ্টি কৰিব নালাগে যাতে বিনিয়োগৰ পৰিৱেশটো নোহোৱা হৈ যায়। প্ৰায় 14 লাখ নিবনুৱা যুৱক যুৱতী আছে, যদি উদ্যোগ নাহে আমাৰ অসমৰ যুৱকবিলাক কৰ্ণাটক অন্ধ্ৰপ্ৰদেশত ছিকিউৰিটি গাৰ্ড হৈ গুচি যায়। যদি অসমৰ যুৱকে অসমত নাথাকে কাক লৈ আমি অসমখনক উন্নত কৰিম বা স্বাধীন কৰিম, তাৰতো কোনো অৰ্থই নাই। সেইকাৰণে মই আশা কৰিম অসমত যাতে কোনো ধৰণে আমি কোনো ধৰণৰ বিনিয়োগকাৰীসকলে চিন্তা কৰিব পৰা বাহিৰত অসমৰ নাম ক'ৰবাত চেকা লগা আমি যাতে কোনো কাম অসমত নকৰোঁ আৰু সদায় আলাপ আলোচনাৰ মাজেৰে সমস্যাবোৰ সমাধান কৰিবৰ বাবে মই আগ্ৰহী। আগতেও মই আলোচনাৰ কথা কৈছোঁ, আজিও মই দোহাৰিছোঁ আৰু পৰেশ বৰুৱা ডাঙৰীয়াক বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ যাতে অসমত কোনো কাৰণতে আমি বিকাশৰ যিটো ধাৰা তাক যাতে ম্লান পৰিব আমি নিদিওঁ। গুৱাহাটীৰ 8টা স্থানৰ 7টা স্থানত কোনো সন্দেহজনক সামগ্ৰী পোৱা নগ'ল। গান্ধীবস্তি আৰু পাণবজাৰতহে বোমা সদৃশ সামগ্ৰী পোৱা গৈছে। ৰসায়ন পৰীক্ষাৰ পাছত আৰু সবিশেষ ক'ব পৰা হ'ব। বোমা সদৃশ সামগ্ৰীকেইটাত ট্ৰিগাৰ মেকানিজম ছিষ্টেম নিষ্ক্ৰিয় হৈ আছে। আৰু অধিক পৰীক্ষাৰ পাছত সবিশেষ ক'ব পৰা হ'ব। এইখিনি মন্তব্যও আৰক্ষীৰ তৰফৰ পৰা কৰা হৈছে। আজি ৰাতিপুৱা সংবাদ মাধ্যমৰ যোগেদি আলফা স্বাধীনৰ পক্ষৰ পৰা যি 8টা স্থান কোৱা হৈছিলে, গুৱাহাটীৰ 8টা স্থানত বোমা সংস্থাপিত কৰা হৈছে বুলি, আমি আটাইকেইটা স্থান খুব সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰিলোঁ। আমাৰ টীম গৈ বিভিন্ন স্থানত চালে, সেই 8টা স্থানৰ ভিতৰত আমি 6টা স্থানত একো তেনেকুৱা ধৰণৰ সন্দেহযুক্ত IED বা বোমা আমি নাপালোঁ। 2টা স্থান, এটা স্থান হ'ল যি পাণবজাৰৰ প্ৰাগ কণ্টিনেণ্টেলৰ যিটো ৰাস্তা, তাৰে এখন পাণ দোকানৰ তলত এটা আমি বস্তু পাইছোঁ, অবজেক্ট। আৰু এটা এই গান্ধী বস্তিৰ গান্ধী মণ্ডপলৈ উঠি যোৱা যিটো ৰাস্তা, তাৰ কোণাত BSNLৰ এটা ছুইচ বক্স আছে, তাৰ সেই বক্সটোৰ ওচৰত আমি এটা অবজেক্ট পাইছোঁ। এতিয়া যিহেতু আমি খুব সাৱধানতা অৱলম্বন কৰিব লাগে আৰু যিহেতু খবৰো দিছে যে বোমা বুলি, গতিকে আমি আমাৰ সাৱধানতা অৱলম্বন কৰি আৰক্ষী বিভাগৰ যি বোম ডিছপ'জেল টীম, সেই বোম ডিছপ'জেল টীমে 2টা অবজেক্ট পৰীক্ষা কৰিলে। আমাৰ স্নিফাৰ ডগো আহিছে আৰু সাৱধানতা অৱলম্বন কৰি 2টা অবজেক্ট যি বোমা সদৃশ অবজেক্ট আছিলে আমি সাৱধানতাৰে খোলা হ'ল। আৰু খোলা হোৱাৰ পিছত দেখা গ'ল যে তাতে চাৰ্কিট আছে আৰু বোমা সদৃশ যিটো চাৰ্কিট থাকিব লাগে সেই চাৰ্কিটটো আছে, কিন্তু তাত যিটো ট্ৰিগাৰিং মেকানিজিম বা ডিটনেটিং মেকানিজিম, সেই মেকানিজিমটো নাই। আৰু এক্সপ্ল'ছিভৰ নিচিনা কিছুমান ছাবষ্টেন্স তাত এটা টেমাৰ ভিতৰত সংস্থাপিত কৰিছে, গতিকে আমি সাধাৰণভাৱে সেইটো এক্সপ্ল'ছিভ হয়নে নহয় আমি ক'ব নোৱাৰোঁ, কাৰণ সেইটো এক্সপাৰ্টেহে ক'ব পাৰিব আৰু আফটাৰ কেমিকেল এক্সামিনেশ্যন। কিন্তু এটা কথা মই পুনৰ কৈছোঁ যে 8টা স্থান যি গুৱাহাটীত গৈছিলে, সেই 8টা স্থানৰ ভিতৰত 6টা স্থানত আমি একো এনেকুৱা সন্দেহযুক্ত বস্তু নাপালোঁ। স্বাধীনতা দিৱসৰ দিনা ৰাজ্যৰ কেইবাখনো জিলাত বিস্ফোৰক সামগ্ৰী উদ্ধাৰক লৈ হাহাকাৰ লাগিল। গুৱাহাটী, শিৱসাগৰ, নলবাৰী, লখিমপুৰ, নগাঁৱত বোমা উদ্ধাৰ হ'ল। DGP জিপি সিঙে নিশ্চিত কৰিছে এই তথ্য। গুৱাহাটীৰ গান্ধী মণ্ডপত উদ্ধাৰ কৰা হৈছে বোমা। গান্ধী মণ্ডপলৈ উঠা পথৰ বাওঁফালে থকা ট্ৰেন্সফৰ্মাৰ বাকচত বোমা উদ্ধাৰ কৰা হয়। পাণবজাৰত ব্ৰহ্মপুত্ৰ উদ্যোগৰ সমীপৰ দোকানত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হয়। ইতিমধ্যে অসম আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে। শিৱসাগৰৰ 2টা স্থানত উদ্ধাৰ হ'ল বোমা। শিৱসাগৰৰ দ্বিতীয় অফিচত থকা এখন পুৰণি গাড়ীত বোমা উদ্ধাৰ হয়। শিৱসাগৰ BG ৰোড ONGC 5 নম্বৰ গেট পাৰ হৈ পথৰ কাষত থকা পুৰণি এম্বুলেঞ্চতো উদ্ধাৰ হয় বোমা। পুখুৰীত পেলাই নিষ্ক্ৰিয় কৰিলে শিৱসাগৰত উদ্ধাৰ হোৱা 2টা বোমা। লখিমপুৰ SP কাৰ্যালয়ৰ কাষৰ পেৰেড গ্ৰাউণ্ডৰ NHPCৰ পুৰণি গাড়ীত বোমা উদ্ধাৰ হয়। লখিমপুৰত হাতীলুঙত আৰু এটা বোমা সদৃশ সামগ্ৰী উদ্ধাৰ হয়। হাতীলুঙত এখন পুৰণি গাড়ীৰ ভিতৰত উদ্ধাৰ হয় বোমা। নগাঁও মেডিকেল কলেজলৈ যোৱা পথতো উদ্ধাৰ হৈছিল বোমা সদৃশ সামগ্ৰী। নগাঁৱত উদ্ধাৰ হোৱা সন্দেহজনক সামগ্ৰীত নাই কোনো বিস্ফোৰক। নলবাৰীৰ পুৰণি চিভিলৰ চৌহদত পৰিত্যক্ত এম্বুলেঞ্চত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ হয়।
রাজ্যের আরক্ষী সঞ্চালক প্রধানে এক্স মাধ্যমত একটা পোস্ট করেছে, সেই পোস্টত উল্লেখ করেছে সিমিলার আর্টিকলস হ্যাভ বিন সিন এট লক্ষিমপুর শিবসাগর, আসাম পুলিশ হ্যাজ কেরিড আউট দ্য এক্সটেনসিভ, এনে ধরনের এই বার্তা আহিছে। এই এক্স পোস্টত এইখানে কথা সদরি করেছে। এনেধরণে শিবসাগর, লক্ষিমপুর বা বিভিন্ন প্রান্ত নলবাড়ী অথবা নগাঁও যে বোমা উদ্ধার হয়েছে সেই কথাটো আরক্ষী সঞ্চালক প্রধানগুলো স্বীকার করেছে। আর তারপরতেই কিছু চাঞ্চল্যর সৃষ্টি হয়েছে। ইতিমধ্যে প্রতিক্রিয়া রাজ্যের বিভিন্ন প্রান্তরপা আছে ধারাবাহিক প্রতিক্রিয়া ইয়া, আর ধারাবাহিকভাবে সকলে এই ক্ষেত্রে মত প্রকাশ করেছে। রঙিয়াত বোমা বিচারি আরক্ষীর অভিযান, মেটেল ডিটেক্টর লৈ তন্নতন্নক অভিযান আরক্ষীর। আলফা স্বাধীনর ইমেইলত বোমা রখার স্থানত তালিকাত রঙিয়া আরক্ষী, বোমা রখা স্থানের যালিকা আলফা স্বাধীনে প্রকাশ করেছে সেই তালিকাত রঙিয়াও আছে। বোমা সংস্থাপনের বাতরি রাজহুয়া হওয়ার পাশতে তাতো তৎপরতা অবলম্বন করা হয়। রঙিয়া তামুলপুর পথত এস বি আইর বোর্ডর কাশত বোমা রখা বলে উল্লেখ করে আলফা স্বাধীনে। বর্তমানে উদ্ধার হওয়া নাই কোনো ধরনের বিস্ফোরক। আনফালে তিনিচুকীয়াতো একই বোমাতঙ্কর সৃষ্টি হল। ভিন্ন প্রান্তর সমান্তরালক তিনিচুকীয়াতো বোমাতঙ্ক, তিনিচুকীয়াত বোমা বিচারি আরক্ষী অভিযান চলায়। পানীতোলা রেলওয়ে স্টেশনের সমীপত বোমাতঙ্ক, ঘটনাস্থলীত আরক্ষীর একটা বৃহৎ দল উপস্থিত হয়। আনফালে তামুলপুরতো বোমা বিচারি আরক্ষীর অভিযান, স্নিফার ডগর সহায়ত আরক্ষী চলাইছে অভিযান। তামুলপুর আরক্ষী তন্ন তন্নক পরীক্ষা করেছে ভিন্ন স্থান, ইয়া রঙিয়া, তিনিচুকীয়া, তামুলপুর আর গান্ধীবন্দব, এই কেটা স্থানের দৃশ্য দেখাইছো। গুয়াহাটির গান্ধীবন্দবতো আজি আতঙ্কর সৃষ্টি হয়, তাত অবশ্যই কিছু সামগ্রী উদ্ধার করা হয়। কিন্তু এই সমগ্র বিষয়টুক লৈ এতিয়া রাজ্যের বিভিন্ন প্রান্ত সংশয়ের সৃষ্টি হয়েছে, নিরাপত্তার প্রসঙ্গটো উত্থাপন হয়েছে। কেনেধরণে আলফা স্বাধীনে বোমা থম বলেও বিভিন্ন প্রান্ত বোমা থবলৈ সক্ষম হয়েছে, কেনেধরণে বোমা সরবরাহ করবলৈ সক্ষম হয়েছে, আরক্ষীর ইন্টেলিজেন্স বিভাগ বা চোরাংচোৱা বিভাগ সামগ্রিকভাবে ব্যর্থ হল নাকি তাক লৈ প্রশ্ন উত্থাপন হয়েছে। পানবজারের দৃশ্য গুয়াহাটির, ইয়া পানবজারত বোমা বিচারি তন্ন তন্নক অভিযান চলার দৃশ্য দেখাইছো। ইতিমধ্যে আমি কইছো চোরাংচোৱা বিফল হয়েছে এই ক্ষেত্র। আলফা স্বাধীনে বোমা থম বলে কোয়া স্থান থই নিজের শক্তি প্রতিপন্ন করেছে, আর আরক্ষীর চোরাংচোৱা, সরকারের চোরাংচোৱা ব্যর্থ হয়েছে এইখানে ইনফরমেশন আরক্ষীক দিয়াত। আরক্ষীয়ে ইতিমধ্যেই সদরি করেছে যে বিভিন্ন প্রান্ত বোমা উদ্ধার হয়েছে, কেতবোর প্রান্ত অবশ্যই কোনো সামগ্রী উদ্ধার হওয়া নাই। কিন্তু এনেধরণে বোমা উদ্ধারের ঘটনায় সাধারণজনের নিরাপত্তাক লৈও প্রশ্ন উত্থাপন করেছে। এয়া গুয়াহাটির পানবজার, লাসগেট, হাতগাঁও আর জোড়াবাটর দৃশ্য। এই কেটা স্থানত আজি আরক্ষীর অভিযান চলিল বোমাতঙ্কক কেন্দ্র করে। খালি একটু প্লাস্টিক ব্যাগ কালো পোয়া গোল, ওইটা প্রিকশনের কারণে, কারণ ইনপুট আছে, মই পাগলা দিয়া রিভারও লই গোল আর তাতে চেকিং চলি আছে। এতিয়া বাইরের পরা দেখে লাগিছে কি দুটা প্লাস্টিক কন্টেনার আছে, কিন্তু আইডি বা ওয়েসে টাইপ কা কোই বস্তু আভি মেলা নেই। এতিয়া জাস্ট প্লাস্টিক কন্টেনার পোয়া গৈছে আর চেকিং চলি আছে। প্লাস্টিকর দামি দেখে লাগি আছে, প্লাস্টিকর দামি দেখে লাগি আছে, এটুই প্লাস্টিকর ব্যাগ পোয়া গল আর কিবা নেই তিনটা অ্যাম্বুলেন্সর গোটে চেকিং হয়েছে। প্লাস্টিকর ব্যাগের ভিতরে দুটা প্লাস্টিক কন্টেনার পোয়া গল, ওটা খুলি চেকিং চলি আছে, কিন্তু দামি লাগি আছে। নলবাড়ী আরক্ষী অধীক্ষকরিয়া ভাষ্য, সমান্তরালভাবে লক্ষিমপুর আরক্ষীর কিছু ভাষ্য আছে, কি কলে লক্ষিমপুর আরক্ষী শুনাব বিচার। এটা অল্প আমার সাসপেক্ট হয়েছে, এটা কোয়া মতে বস্তুটো আমার এটাও সন্দেহ আছে, বস্তুটো নিশ্চিত মানে এটা ডগেট করার পিছন আমি সুদি পেলায় আমি গম পাম মেটাল ডিটেক্টর কিবা আছে অল্প সিগনেল পাইছে, কিন্তু বস্তুটা সম্পূর্ণ আমি বস্তুটো করার পিছনে আমার দিয়ার পিছনে আমি গম পাম। পরশি দিনা দুটা পিলপিলি আহি এতে রখি আছিল দুপুরিয়া টাইমত, কিন্তু লড়া দুটাক নতুনকে দেখা পাইছো, এটু লাইনত মসলে পিলপিলি দুটা আছিল, লড়া দুটা অল্প ওখকে পাতল পুতলকে অল্প মানে বেলেগ টাইপ দেখাত, এইখিনিয়ে কব পারো। মই কিন্তু আকো হেৰি কৰিছিলোঁ যে পিলপিলি দুটা এটা থলে কোটা চুক টুর করবা আইছে নেকি, মই আর আমার ঘরে পিছফালে তো দোকানের পিছফালে আমার রুম, মই আর ফলো করলো, তারপর এক ঘন্টা মান আছিল পিলপিলি দুটা,
তারপর লড়া দুটা গুছি গেছে, নাই নাই লড়া দুটা কেবা দেখা নাই, দুই আড়াই মাহ মান হয়েছে। খানাপাৰাত অসম চৰকাৰে কেন্দ্ৰীয়ভাৱে উদযাপন কৰিলে 78 সংখ্যক স্বাধীনতা দিৱস। খানাপাৰাত ত্ৰিৰংগা পতাকা উত্তোলন কৰি ৰাজ্যবাসীক সম্বোধন কৰে মুখ্যমন্ত্ৰীয়ে। এই খানাপাৰাৰ দৃশ্য দেখুৱাইছোঁ। আজি পুৱা পতাকা উত্তোলন কৰে মুখ্যমন্ত্ৰীয়ে, স্বাধীনতা দিৱস সকলে উদযাপন কৰিলে আৰু গুৱাহাটীৰ খানাপাৰাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হ'ল স্বাধীনতা দিৱসৰ কাৰ্যসূচী। আনফালে গ্যাংটকৰ পালজৰ ষ্টেডিয়ামত ছিকিম চৰকাৰে কেন্দ্ৰীয়ভাৱে উদযাপন কৰে স্বাধীনতা দিৱস। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী প্ৰেম সিং তামাঙে উত্তোলন কৰে ৰাষ্ট্ৰীয় পতাকা। তাৰ পাছতে অনুষ্ঠানত উপস্থিত ৰাইজক সম্বোধন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে, লগতে অংশগ্ৰহণ কৰে স্বাধীনতা দিৱসৰ পেৰেডত। অনুষ্ঠানত ৰাজ্যখনৰ শ্বহীদ মুক্তিযোদ্ধাসকলক স্মৰণ কৰে মুখ্যমন্ত্ৰী তামাঙে, লগতে কৰ্মক্ষেত্ৰত দক্ষতা দেখুওৱা 19 চৰকাৰী কৰ্মচাৰীক বঁটা প্ৰদান কৰা হয় এই অনুষ্ঠানত। ছিকিমত বিগত বৰ্ষৰ 4 অক্টোবৰত হোৱা ভয়াৱহ বান পৰিস্থিতিৰ সময়ত মোকাবিলা কৰা 19 কৰ্মচাৰীক চাৰ্টিফিকেটসহ 50,000 টকাৰ পুৰস্কাৰ আগবঢ়োৱা হয়। ইফালে আগৰতলাৰ আৱৰ্ত ভৱনত স্বাধীনতা দিৱসৰ কাৰ্যসূচী। পতাকা উত্তোলন কৰে ৰাজ্যপাল সেনা ৰেড্ডি নাল্লুৱে। মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ ৰাজ্যপালগৰাকীয়ে। অসমত 8 বৃদ্ধি পালে ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা। অষ্টমখন ৰাষ্ট্ৰীয় উদ্যানৰ নাম ঘোষণা মুখ্যমন্ত্ৰীৰ। ৰাজ্যৰ অষ্টমখন ৰাষ্ট্ৰীয় উদ্যান কোকৰাঝাৰৰ চিকনঝাৰ। বিটিএডিত 2 বৃদ্ধি পালে ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা। ইয়াৰ পূৰ্বে ৰায়মনাক ঘোষণা কৰিছিল ৰাষ্ট্ৰীয় উদ্যানৰূপে। স্বাধীনতাৰ তিৰংগ পতাকাৰ তলত থিয় হৈ অসমৰ 7 ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা, মানস, ডিব্ৰু ছয়খোৱা, ওৰাং, ৰাইমনা, দিহিং পাটকাই আৰু নামেৰীৰ লগত অসমৰ 8 ৰাষ্ট্ৰীয় উদ্যান হিচাপে বিটিএডিৰ চিকনাঝাৰক আমি ঘোষণা কৰিবলৈ পাই গৌৰৱ অনুভৱ কৰিছোঁ। বিটিএডিত আৰু এখন ৰাষ্ট্ৰীয় উদ্যান অন্তৰ্ভুক্ত হোৱাক লৈ মন্তব্য প্ৰকাশ কৰিছে প্ৰমোদ বৰুৱে। কি ক'লে তেখেতে শুনাব বিচাৰিছোঁ। অশেষ ধন্যবাদ জনাইছোঁ। 2021 আমাৰ বহুত বছৰৰ পৰা যি নিজৰ ষ্টেটাছ হেৰাই পেলোৱা ৰাইমনা নেশ্যনেল পাৰ্কটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই 5 ঘোষণা কৰিছিলে। আজি ৰাইমনা নেশ্যনেল পাৰ্ক আমাৰ বহুত ভাল হৈ উঠিছে, ইয়াত পৰ্যটক অহা আৰম্ভ হৈছে। চ' বহুত ভাল এটা পৰিৱেশ। পুনৰ আজি 391 বৰ্গ কিলোমিটাৰৰ চিকনা জহলাও ৰাষ্ট্ৰীয় উদ্যান আজি ঘোষণা কৰিছে। মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুত ধন্যবাদ জনাইছোঁ। এই ৰাষ্ট্ৰীয় উদ্যান ঘোষণা কৰাটো আমাৰ যিটো পৰ্যাৱৰণ, যিটো আমাৰ যিটো এনভাইৰনমেণ্ট, সেইটো বেলেঞ্চ কৰাৰ লগতে আমাৰ যিটো গ্ল'বেল ৱাৰ্মিং, ইয়াত বহুতখিনি যিটো আছে নেচাৰটো বেলেঞ্চ কৰাত বহুতখিনি কণ্ট্ৰিবিউট কৰিব। আৰু এই অঞ্চলত যিখিনি ফৰেষ্ট, এইটো ৰেষ্টৰ কৰাৰ কাৰণে এইটো ডাঙৰ এটা পদক্ষেপ হৈছে। বিটিআৰ অঞ্চলত 34% আমাৰ ফৰেষ্ট আছে, কিন্তু সেই ফৰেষ্টটো আগতে বিভিন্ন কাৰণত লাহে লাহে এইটো ধ্বংস হৈছিলে। এইটো পুনৰ ঘূৰাই অনাৰ কাৰণে আমি আপ্ৰাণ চেষ্টা কৰিছোঁ। আৰু আজিৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ঘোষণাই আমাৰ বিটিআৰ অঞ্চলৰ কাৰণে বহুত ডাঙৰ এটা আশাৰ ৰেঙনি আৰু আমাক উৎফুল্লিত কৰিছে যে অনাগত দিনত বিটিআৰ অঞ্চলৰ যিটো আমাৰ বায়'ডাইভাৰ্চিটি, সেইটো আমি ৰেষ্টৰ কৰিব পাৰিম, সেইটো মই আশা কৰিছোঁ। অসমৰ জনগাঁথনিৰ পৰিৱৰ্তনে ভাবুকি আনিছে খিলঞ্জীয়ালৈ। খানাপাৰাত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি পুনৰ এই মন্তব্য মুখ্যমন্ত্ৰীৰ।
শক্তিশালী সরকার না থাকলে বিপদ পড়ব খিলঞ্জিয়া। খিলঞ্জিয়ার ভূমিক লৈ অনা হব কঠোর রাজহ আইন। খিলঞ্জিয়ার মাটি আনলে যাতে না যায় তার বাবে অনা হব আইন। বটদ্রোয়া বরপেটা মাজুলীর ভূমি যাতে আনলে না যায় তার বাবে অনা হব বিশেষ আইন। অসমত জনসংখ্যার যে পরিবর্তন হয়েছে, জনগাঁথনির যে পরিবর্তন হয়েছে, এই পরিবর্তনে অসমৰ খিলঞ্জিয়া লোকক আজি এক রক্ষণামত্তক পরিবেশলৈ ঠেলি দিছে। আজি বারোখন তেরোখন জিলাত আমি সংখ্যালঘুত পরিণত হয়েছো। আজি আমার রাজ্যের চারিওফালে শক্তিশালী সরকার এখন না থাকিলে প্রতিটি দিনতেই খিলঞ্জিয়া লোকসকলে বিপদর সম্মুখীন হয়েছে। মই বিশ্বাস করো, মই সূরজর পোহর নহয়, সূরজর দরে মোর শরীরত পোহর নাই, কিন্তু এডাল মমর দরে শেষ হয়ে নোযালৈকে অসমৰ খিলঞ্জিয়া লোকসকলৰ আশার সেই দীপ্তমান পোহর হৈ মই জিয়াই থাকিব বিচাৰো। আৰু সেইবাবে অনাগত দিনটোত আমি কেইবাটাও নতুন প্রচেষ্টা হাতত লব খুজিছো। অবিভক্ত গোয়ালপাড়া জিলাত যাতে কোনো কারণতে জনজাতীয় অনুসূচিত জাতি আর অন্যান্য পিছপরা জাতির মাটির বিক্রি আন সম্প্রদায়ের ওসরলৈ যাব নোৱাৰে, তার বাবে আমি এখন কঠোর রাজ আইন অনার বাবে সিদ্ধান্ত গ্রহণ করেছো। এই সিদ্ধান্তই অবিভক্ত গোয়ালপাড়া জিলার কোচ রাজবংশী, নাথ, সূত্রধার, বড়ো, রাভা সকল জনগোষ্ঠীর ভূমির অধিকারক সুরক্ষিত করব। শ্রদ্ধার রাইজ, অসমর সরকারি চাকরি যাতে অসমর মাটি আর পানির লগত সংযোজিত থাকা লোকেহে যাতে লাভ করে, সেইভাবে অহা কেইটামান দিনত আমি স্টেট ডোমিসাইল পলিসি আমি নির্মাণ করার বাবে সিদ্ধান্ত গ্রহণ করেছো। মাটি বাড়ি আর সুরক্ষার ক্ষেত্র আমার সরকারে যা কাম হাতত লৈছে সি অসম চুক্তির ষষ্ঠ অনুসূচিত সাংবিধানিক সুরক্ষার প্রতিশ্রুতি দিছিল তাকো আমি অতিক্রম করে গৈ এক নতুন সুরক্ষার বাতাবরণ সৃষ্টির বাবে আজি আমি আগবাঢ়ি গৈছো। সুরক্ষিত নহয় অসমৰ ভবিষ্যৎ, জনগাঁথনির পরিবর্তনে অসমলৈ আনিছে ভাবুকি, এই বিস্ফোরক মন্তব্য মুখ্যমন্ত্রীর। 41% বৃদ্ধি পাইছে মুসলমানৰ জনসংখ্যা, 57% হ্রাস পাইছে হিন্দুৰ জনসংখ্যা। লাহে লাহে কমি আহিছে হিন্দু মুসলমানৰ জনসংখ্যার মাজত থকা ভারসাম্য, পূর্বৰ পরিবেশ ঘুরাই আনিবলৈ রাইজক আহ্বান মুখ্যমন্ত্রীর। মই তিনিটামান কথা আপোনালোকলৈ আহ্বান জানাম। অসমৰ ভবিষ্যৎ আমার বাবে যথেষ্ট সুরক্ষিত নহয়। অসমত হিন্দু জনগণ আর মুসলমান জনগণের মাজত যে ভারসাম্য আছিল, যে ব্যালেন্স আছিল, সে দ্রুত গতিত হ্রাস পাবলৈ আরম্ভ করেছে। আজি চাওঁতে চাওঁতে 2021 চনত অসমত মুসলমান জনসংখ্যা 41% বৃদ্ধি পাইছে, তার বিপরীতে হিন্দু জনসংখ্যা 57% হ্রাস পাব আর আনখানি জনসংখ্যা খ্রিস্টান আর আন ধর্মাবলম্বী লোকের মাজত বিতরণ হব। অর্থাৎ 60-65%-র পৰা আমি ধীরে ধীরে আমি লাহে লাহে আমি 50-র গতিলৈ আহিবলৈ আরম্ভ করেছো। এনে এক দুর্যোগের মুহূর্তত আমি সাহসেরে অসমৰ জনগাঁথনির ভারসাম্য উভতাই আনিবলৈ চেষ্টা করিব লাগিব। মই পুনৰ এবাৰ অসমৰ প্রতি শ্রেণীর জনসাধারণক পরিয়াল কল্যাণ আর ফেমিলি প্ল্যানিংসর নর্মস মানি চলবলৈ হিন্দু মুসলমান সকল শ্রেণীর জনসাধারণক আহ্বান জানাম। খবর মহানগরত এইখিনিতে সময়, বাণিজ্যিক বিরতির।